हेलो एवरीवन কি খবৰ আশা কৰো সকলোৰে ভালে চাগে মোৰো ভালে আৰু বহুত দিন ভিডিও দিব পৰা নাই তাৰ বাবে একদম মনটো বেয়া লাগি আছে সদায় মাজে মাজে দি থাকিব পালে ভাল লাগে আৰু এটা ভিডিও এডিট কৰিবলৈ কিমান সময় লাগে আপোনালোকে সকলোৱে জানে নিশ্চয় আৰু লৰাটোৰ যেহেতু হাফ ইয়াৰলি এক্সাম চলি আছে সেইবাবে সময় দিব পৰা নাই আৰু তাৰ লগত লাগি থাকিব লগা হৈছে আৰু আজি ভিডিওটো হ'বলৈ গৈ আছে এটা অলপ ইউনিক ষ্টাইলত বনা চিকেনৰ ৰেচিপি সদায় মানে কি হয় একেটা ষ্টাইলত মানে খাই থাকিলে কিবা মানে আমনি লাগি যায় হয়নে সেইবাবে ভাবিছোঁ আজি অলপ এটা বেলেগ ষ্টাইলত বনাম চিকেন তেন্তে বলক মই ৰেচিপিটো আপোনালোকক দেখাই আছোঁ মই কেনেকৈ বনালোঁ আৰু প্লিজ মোৰ চেনেলটো যিসকলে নতুনকৈ চাইছে মোৰ ভিডিঅ'বিলাক চাইছে তেওঁলোকে যদিহে ভাল পাইছে মোৰ ভিডিঅ'বিলাক প্লিজ কমেণ্ট লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব তেন্তে বলক এতিয়া এইফালে মই ৰেডি কৰি ল'লোঁ আলু পিঁয়াজ নৰসিংহ মান ধনিয়া আৰু জালুক আৰু এইফালে লৈছোঁ মই এই চিকেনখিনি ৰেডি কৰি লৈছোঁ এইফালে আদা ৰচুন এই ফ্ৰাই পেনখনতে মই অলপ ৰ'ষ্ট কৰি লৈছোঁ আৰু মানে বিলাহী পুৰিবলৈ এলাহতে আৰু এয়া জানে লগতে বিলাহীকেইটাও ৰ'ষ্ট মানে কৰি দিছোঁ আৰু তাৰপিছতে এইখিনি এটা মিক্সিত মই লৈ ল'ম আৰু এই ৰচুন আদা ৰচুনখিনি দি লৈছোঁ এতিয়া দিম মই এই মান ধনিয়া হওক বা ইটো ধনিয়া নৰ্মেল যিটো ধনিয়া সেইটো ধনিয়া হওক অলপ সৰহকৈ দিব পাৰিলে আৰু এইফালে নৰসিংহ দিছোঁ তাৰপিছতে এয়া অলপ পানী দি লৈছোঁ পেষ্টটো ধুনীয়া হ'বৰ কাৰণে আৰু এইফালে বিলাহীটো মই পিটিকা কৰি লৈছোঁ অলপ হাতেৰে আৰু এইফালে মই জালুক কেইটামান অলপ খুন্দি ল'ম বেছি নহয় আৰু অলপ খুন্দি লৈ মই মিক্সিতে দি দিছোঁ আৰু এতিয়া এইখিনি মই পেষ্ট কৰি ল'ম আৰু এইফালে ৰেডি পেষ্টটো তাৰপিছতে এইখিনি মই চিকেনখিনিত এতিয়া মই মেৰিনেট কৰিম এই যিখিনি মই পেষ্ট বনাই ল'লোঁ আৰু এইফালে মিহিকৈ মই কাটি ল'লোঁ পিঁয়াজ আৰু ফাৰ্ষ্টতে মই দি লৈছোঁ নিমখ 1 চামুচ নিমখ দি লৈছোঁ আপোনালোকৰ মাংসৰ পৰিমাণ অনুযায়ী দিব নিমখ আপোনালোকে টেষ্ট যদি অলপ বেছিকৈ লাগে তেনেকৈ দি ল'ব সোৱাদ অনুযায়ী আৰু এনেকৈ মই ধুনীয়াকৈ নিমখখিনি সানি লৈছোঁ তাৰপিছতে দিম মই ইয়াত মিঠাতেল দি অলপ এইখিনি আকৌ মই সানি ল'ম ভালকৈ তাৰপিছতে এই বিলাহীকেইটা মই আকৌ ইয়াত দি দিম সানি ল'ম ভালকৈ পিটিকি মাংসৰ কিডোখৰ লগত মানে ভালকৈ সানি ল'ম আপোনালোকে বিলাহীকেইটা পুৰি ল'ব পাৰে ভালকৈ মই এনেকৈ তাৱাত মানে পুৰি ৰ'ষ্ট কৰা ভাগে এনেকৈ দিছোঁ আৰু আপোনালোকে যদি জলকীয়া খায় জলকীয়াকেইটাও পুৰি লৈহে দিব তেতিয়া মানে কি হয় পিছত এটা স্মক ফ্লেভাৰ এটা আহি থাকে খাবলৈ মানে বেলেগ এটা টেষ্ট আহে বিলাহীখিনি পিটিকি লোৱাৰ পিছত এতিয়া দিম মই পিঁয়াজখিনি আৰু পিঁয়াজখিনি ভালকৈ সানি ল'ব মোৰ বাউলটো অলপ সৰু হোৱাৰ বাবে সানিবলৈ অলপ দিগদাৰ হ'ল সেইবাবে মই এটা অলপ দকৈ থকা মানে এটা চচত লৈ লৈছোঁ আকৌ আৰু এই চচটোত মই এইখিনি ঢালি লৈছোঁ তেতিয়াহে মই মানে অকণমান ভালকৈ সানি ল'ব পাৰিম আৰু এয়া এতিয়া আকৌ মই ধুনীয়াকৈ সানি লৈছোঁ এতিয়া দিম মই নৰসিংহ আৰু ধনিয়াৰ এই পেষ্টখিনি দি দিম মই মাংসতে আৰু ধুনীয়াকৈ সানি ল'ব আৰু যিসকলে জ্বলা দি খাই ভাল পায় কেঁচা জলকীয়া দি দিব পাৰে 2-3টা মই মানে এতিয়া জলকীয়া নিদিওঁ পিছতহে দিম এতিয়া মানে কি হয় পেষ্টত জলকীয়াখিনি এতিয়াই যদি সানি দিওঁ মাংসত জ্বলাটো সোমাই যাব আৰু ল'ৰাকেইটাই খাব নোৱাৰিব সেইবাবে
মই জলকীয়া এতিয়া নাই দিয়া। এনেকৈ ধুনীয়াকৈ ভালকৈ মেৰিনেট কৰি ল'ব মাংসখিনি আৰু মেৰিনেট কৰি থ'লে যেতিয়া মানে পিছত বনাব তেতিয়া টেষ্টটো বহুত ভাল হয়। যিকোনো মাংস আপোনালোকে অলপ যদি 10-15 মিনিটমান মেৰিনেট কৰি থৈ দিয়ে তেতিয়া খাবলৈ বহুত সোৱাদ হয়। আগতে তাৰ ফ্লেভাৰটো মানে কি হয়, যিখিনি মছলা মই সানি ল'লোঁ পেষ্টখিনি, তাৰ সোৱাদটো মেৰিনেট কৰাৰ পিছত আৰু মানে টেষ্টফুল হৈ যায়। ইয়াতে মই মিঠাতেল আৰু অকণমান দি দিছোঁ। আকৌ এনেকৈ ভালকৈ মই সানি ল'লোঁ। গোটেই মছলাখিনি এতিয়া সানি লৈ এতিয়া মই ৰাখি দিম। এতিয়া 15 মিনিটমানৰ কাৰণে মই অলপ ৰাখি দিম। তাৰপিছতে এই আলু কেইপিচ মই ফাৰ্ষ্টতে মানে কি হ'ল, কেৰাহী এইফালে গৰম হৈয়ে আছে, মই ফ্ৰাই কৰি ল'ম। এয়া তেল দি ল'লোঁ। আপোনালোকে যিকোনো তেল ব্যৱহাৰ কৰিব পাৰে। মই ৰাইচ ব্ৰেন অইল ইউজ কৰিছোঁ আৰু আলুকেইডোখৰ এতিয়া মই ফ্ৰাই কৰি ল'ম। আৰু এইফালে আলু কেইপিচ ৰঙা হৈ গ'ল। তাৰপিছতে ইয়াতে মই দি দিম এয়া মেৰিনেট কৰি ৰখা মাংসখিনি। এয়া এতিয়া মই লাহেকৈ অলপ অলপকৈ দি লৈছোঁ। এতিয়া মাংসখিনিত দিছোঁ মই মিট মছলা, তাৰপিছতে দিছোঁ এয়া জিৰা মছলা দিছোঁ। তাৰপিছত আকৌ হেতাখনেৰে ভালকৈ এনেকৈ লৰাই ল'ব। এতিয়া দিছোঁ মই গৰম মছলা। আৰু আজি মই মাংসখিনিত কোনো হালধি নিদিওঁ আৰু হালধি নিদিয়াকৈ এনেকৈ বনাম বুলি ভাবিছোঁ। কাৰণ সদায় হালধি দি একেটা ষ্টাইলত খাই খাই আমনি লাগে। সেইবাবে আজি অলপ বেলেগ ষ্টাইলত বনাইছোঁ। আৰু নিমখ 1 চামুচ দিলোঁ, যিহেতু আগতে মেৰিনেট কৰোঁতে 1 চামুচ দি থৈছিলোঁ। এয়া এতিয়া লাহেকৈ অলপ উতলিবলৈ ধৰিছে আৰু এতিয়া মই ঢাকনখন লগাই দিম। আৰু এতিয়া আকৌ মই ঢাকনখন আঁতৰাই এতিয়া এইটো কি লাল মিৰ্চ দিছোঁ। আকৌ এনেকৈ হেতাখনেৰে লৰাই লৈছোঁ। পিঁয়াজখিনি যেতিয়ালৈকে গলি নাযায় তেতিয়ালৈকে আপোনালোকে এনেকৈ মাজে মাজে হেতাখন লৰাই থাকিব আৰু আকৌ ঢাকন দিব, আকৌ এনেকৈ লৰাব। পিঁয়াজখিনি যেতিয়া গলি যাব তেতিয়া খাবলৈ বেলেগ টেষ্টফুল হয়। আৰু এয়া লাহেকৈ গলিছে আৰু আলুখিনিও ধুনীয়াকৈ সিজিছেগৈ আৰু তেলটোও লাহেকৈ এৰিছে। আৰু এনেকৈ গলি যোৱাৰ পাছত আপোনালোকে লাহেকৈ গেছটো অলপ কমাই দিব আৰু খাব পৰা অলম'ষ্ট হ'লেই আৰু এনেকৈ আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। আৰু মই ইহঁতৰ কাৰণে অলপ গ্ৰেভি কৰিছোঁ, যিহেতু ইহঁতে অলপ গ্ৰেভি খাই ভাল পায়, সেইবাবে অলপ একাপ পানী দি দিছোঁ। আৰু আপোনালোকে যদি মানে পানী নিদিয়াকৈও খাওঁ বুলি খাব পাৰে। খাবলৈ যেনেকৈ হ'লেও ভাল লাগে আৰু খাবলৈ টেষ্টটো মানে বইলৰ ফ্লেভাৰ এটা আহে, বইল খোৱা নিচিনাই লাগে, যিহেতু ইয়াত হালধি দিয়া নাই। আৰু ইয়াৰ মানে টেষ্টটো পিছত এটা স্মক ফ্লেভাৰো আহে, যিহেতু মই আগতে আদা ৰচুনখিনি পেষ্ট কৰি লৈছিলোঁ। সেইবাবে তাৰ মানে সোৱাদটো অলপ বেলেগ হয়। আৰু এইফালে খাবলৈ ৰেডি হৈ গ'ল আমাৰ থালি। আৰু আপোনালোকেও এনেকৈ ঘৰত বনাই চাব আৰু কেনেকুৱা হৈছিলে জনাব মোক।